নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ হৈ সামন্ত বৰুৱা আৰু আপোনালোকে চাই আছে সামন্তজ ব্লগ। আজি আমি কিছু ধৰ্মমূলক স্থান পৰিভ্ৰমণ কৰিম আৰু এয়া আহি উপস্থিত হৈছোঁহি ৰুদ্ৰপদ দেৱালয় প্ৰাংগণত। তেতিয়াহ'লে বলক আমাৰ লগত শ্ৰী শ্ৰী টিংকেশ্বৰ দেৱালয় আৰু ৰুদ্ৰপদ দেৱালয় ভ্ৰমি আহোঁ। ৰ'ব, আমি ৰুদ্ৰপদলৈ গৈ থাকোঁতে বাটত পাই গ'লোঁ এয়া শ্ৰী শ্ৰী পগলা বাবা শিৱ মন্দিৰ। এয়া শ্ৰী শ্ৰী পগলা বাবা শিৱ মন্দিৰ। ভক্তপান বন্ধুসকল, এয়া শ্ৰী শ্ৰী হেঙ্গুলেশ্বৰ দেৱালয়। আৰু অৱশেষত আমি আহি উপস্থিত হ'লোহি এয়া ৰুদ্ৰপদ দেৱালয়। প্ৰবাদমতে ইয়াত মহাদেৱৰ ভৰিৰ খোজ এটা আছে। তেতিয়াহ'লে বলক আমি আজি ৰুদ্ৰপদ দেৱালয় চাওঁ, দৰ্শন কৰোঁ। আহক আমাৰ লগত ৰুদ্ৰপদ দেৱালয়লৈ। মনোমোহা প্ৰাকৃতিক পৰিৱেশেৰে আবৃত এই মন্দিৰ। আৰু এই তলেৰে বৈ গৈছে ব্ৰহ্মপুত্ৰ নদী।
এয়া বন্ধুসকল আপোনালোকে যি ভৰিৰ চিন দেখা পাইছে কথিত আছে এয়া মহাদেৱে যেতিয়া সতীৰ দেহ লৈ ঘূৰি ফুৰিছিল সেই সময়ত ইয়াতে তেওঁৰ ভৰিৰ চিনটো পৰি গৈছিল। সেইকাৰণে এই দেৱালয়ৰ নাম ৰুদ্ৰপদ বা ভৈৰৱপদ দেৱালয় বুলি জনা যায়। বন্ধুসকল এয়া আমি আহি উপস্থিত হৈছোঁহি আজিৰ আমাৰ যাত্ৰাৰ অন্তিম পৰ্যায়ত আৰু এয়া হৈছে ৰুদ্ৰপদ দেৱালয় প্ৰাংগণৰ পিকনিক স্পট। তো বলক আমাৰ লগত এই পিকনিক স্পট চাই আহোঁ। ভিডিঅ'টোৰ কেমেৰাত সহযোগ কৰিলে মোৰ সহযোগী ৰেৱ পতংগীয়াই। বন্ধুসকল ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব, খুব লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ ভিডিঅ'টো যদি চাই ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি ছাবস্ক্ৰাইব কৰিছে অশেষ ধন্যবাদ।